वेलकम बैक टू माय यूट्यूब चैनल। यह भिडियो आपनर इम्पर्टेन्ट जो आज 2024 APSC CCE एग्जाम दिम भाई से यू भिडियोत यार हमलग APSC 2024 डिटेल्स आलोचना करम। जेने के आमार टोटल पोस्ट किमान आछे, सैलरी किमान हम, सिलेबास कि लगे, नोटिफिकेशन आछे 2024 APSC CCE र कारणे। नोटिफिकेशन तो आछे प्रिलिम्सर कारणे, प्रिलिम्स केतिया हबो, मेन्स केतिया हबो, फर्म फिलअप केतिया लैके आछे, সকলো নতুন রুলবিলাক কি কি আহিছে এপিএসসির ফালৰ পৰা, এই সকলোখিনি বস্তু ডিটেইলছত আলোচনা কৰিম। যিসকলে প্ৰথমবাৰৰ কাৰণে এপিএসসি দিম বুলি ভাবি আছে আৰু যিসকলে আগৰ পৰা প্ৰিপাৰেশ্যন কৰি আছে তেওঁলোকৰ কাৰণেও ভিডিঅ'টো ইম্পৰ্টেণ্ট হ'ব। ভিডিঅ'টো শেষলৈকে চাই থাকিব, ঠিক আছে? এতিয়া আমি আৰম্ভ কৰোঁ, গোটেইখিনি চাম। প্ৰথম আমি এইবাৰ এপিএসসি নটিফিকেশ্যন আহিছে 2023-2024 কাৰণে, ঠিক আছে? 2022 যিটো এপিএসসি এক্সাম হৈছিল তাৰ ৰিজাল্ট 12 ডিসেম্বৰত আমি পাই গৈছোঁ। এতিয়া নেক্সট আমি এপিএসসি 2024 আমি পাম আৰু বেছি দিন নাই। এপিএসসি 2024 যিটো নটিফিকেশ্যন আহিছে সেই নটিফিকেশ্যনটো আহিছে প্ৰিলিমছৰ কাৰণে, ঠিক আছে? প্ৰিলিমছ পাছ কৰিলে আপুনি মেইনছ দিব পাৰিব। এতিয়া আমি সকলোখিনি ডিটেইলছত চাম। প্ৰথম কথাটো হ'ল, আমি মেইন মেইন যি দুটা পোষ্ট, আমাৰ যি দুটা ড্ৰিম পোষ্ট হয় এপিএসসিৰ, সেই দুটা হৈছে এচিএছ আৰু এপিএছ। আসাম চিভিল ছাৰ্ভিচ অফিচাৰ হ'ব পাৰিব আপুনি, তাত আছে 45টা ভেকেঞ্চি, আৰু এপিএছ যিটো আসাম পুলিচ ছাৰ্ভিচ, এইটোত আছে 35টা ভেকেঞ্চি। আমাৰ প্ৰিলিমছৰ ডেট এইটো হ'ল আপোনাৰ প্ৰভিজনেল, 1-2 দিন আগপিছ হ'ব পাৰে, 17 মাৰ্চ 2024, মানে আমাৰ হাতত কিমান দিন আছে, আৰু ফেব্ৰুৱাৰী মাৰ্চ 2 মাহমান সময় আছে। আমি 2 মাহত কেনেকৈ প্ৰিপাৰেশ্যন কৰিম তাৰ বিষয়ে ভিডিঅ' এটা বনাম, ঠিক আছে? আপোনালোকে মোৰ চেনেলটোৰ লগত জড়িত হৈ থাকিব। এতিয়া ফৰ্ম ফিল আপৰ লাষ্ট ডেট কেতিয়ালৈকে আছে, 6 ফেব্ৰুৱাৰী 2024লৈকে এপিএসসি প্ৰিলিমছ 2024ৰ ফৰ্ম ফিল আপ আমি অনলাইন কৰিব লাগিব এপ্লাই। এতিয়া মেইনছৰ প্ৰভিজনেল ডেট দিছে জুন-জুলাই, ঠিক আছে? আৰু আমি যদি চাওঁ মেইনছলৈকে কিমান দিন আছে, 4-5 মাহ হাতত আছে আমাৰ এতিয়া, আৰু প্ৰিলিমছলৈকে আমাৰ 2 মাহ হাতত আছে। তাৰপিছত মেইনছৰ পিছত ইণ্টাৰভিউ হ'বই। এতিয়া আমি কি কি চাম প্ৰথমৰ পৰা, প্ৰথম সকলোৰে ডাউট, বহুত নতুন নতুন কেণ্ডিডেটৰ ডাউট, আমি এক্সামটো কি ভাষাত লিখিব পাৰোঁ। ইয়াতে ক্লিয়াৰলি লিখা আছে আপুনি এপিএসসি এক্সামটো, মানে প্ৰিলিমছটো এমচিকিউ হ'ব, মেইনছ এক্সামটো আপুনি ইংলিছ নহ'লে অসমীয়াত লিখিব লাগিব, ঠিক আছে? কোনোবাই সুধি আছে হিন্দীত লিখিব পাৰি নেকি, আপুনি অসমীয়া বা ইংলিছতহে লিখিব লাগিব, ঠিক আছে? আৰু কিছুমানৰ ডাউট হয় যে আমি এছে পেপাৰখন কি ভাষাত লিখিম, যদি অসমীয়াত লিখোঁ আমি বাকীকেইখন জি এছ পেপাৰ মেইনছৰ ইংলিছত লিখিলে হ'বনে? নিশ্চয় হ'ব। এছে পেপাৰখন আপুনি ইংলিছ হিন্দী যিকোনো ভাষাতে লিখিব পাৰে। যদি আপুনি মেইনছৰ বাকী পেপাৰবিলাক ইংলিছত লিখে, এছেখন অসমীয়াত লিখিব পাৰিব, তাৰমানে এনেকুৱাকৈ পাৰি, ঠিক আছে? তাৰপিছত আমি এক্সাম চেণ্টাৰৰ বিষয়ে যদি চাওঁ, প্ৰিলিমছ আমি এক্সাম ক'ত ক'ত দিব পাৰিম, মেইনছ ক'ত ক'ত দিব পাৰিম, আগতে মেইন মেইন টপিকবিলাক চাই লওঁ, ঠিক আছে? তেতিয়া আপোনাৰ সোনকালে বস্তুবিলাক ক্লিয়াৰ হ'ব। আমি এক্সাম চেণ্টাৰবিলাক চাম এতিয়া প্ৰিলিমছৰ। ফৰ্ম ফিল আপ কৰাৰ পিছত আপোনাক মাতিব, ইয়াতে চেণ্টাৰবিলাক আছে মোটামুটি অসমৰ চাৰিওফালে আছে এক্সাম চেণ্টাৰ, আমিনগাঁৱৰ পৰা আৰম্ভ কৰি আপোনাৰ ওদালগুৰিলৈকে, বৰপেটা, বঙাইগাঁও, বিশ্বনাথ চাৰিআলি, ধেমাজি, ধুবুৰী, ডিব্ৰুগড়, ডিফু, ঠিক আছে? এইখিনি আপুনি চাই ল'ব পাৰে, মৰিগাঁও, মছলপুৰ, নলবাৰী, নৰ্থ লখিমপুৰ, শিলচৰ, শিৱসাগৰ, এইখিনি হ'ল আমি প্ৰিলিমছ এক্সাম তাত দিব পাৰোঁ, ঠিক আছে? আপুনি প্ৰিলিমছৰ ফৰ্ম ফিল আপ কৰোঁতে চেণ্টাৰটো ছিলেক্ট কৰিলে হ'ল। তাৰপিছত মেইনছ আৰু ইণ্টাৰভিউ চেণ্টাৰ কৰিব। মেইনছ আপোনাৰ অনলি গুৱাহাটীত যিবিলাক চেণ্টাৰ আছে গুৱাহাটীতে হ'ব। তাৰপিছত ইণ্টাৰভিউ আপোনাৰ এপিএসসিৰ যিটো হেড অফিচ আছে খানাপাৰাত, তাত গৈ কিনে আপোনাৰ ইণ্টাৰভিউ হ'ব। এই 3টা আমাৰ প্ৰচেছ, প্ৰিলিমছ, মেইনছ আৰু ইণ্টাৰভিউ। নেক্সট আমাৰ এলিজিবিলিটি যদি চাওঁ, এতিয়া সবচে ইম্পৰ্টেণ্ট এলিজিবিলিটি, আপুনি নেশ্যনেলিটি ইণ্ডিয়ান, আপুনি ভাৰতীয় নাগৰিক হ'ব লাগিব, আপোনাৰ বয়স 21ৰ পৰা 31 বছৰৰ ভিতৰত হ'ব লাগিব, ঠিক আছে? এজ ৰিলেক্সেশ্যন আছে আপোনাৰ, এইখিনি চাই ল'ব পাৰে, SC ST PST HR মানে 5 বছৰ, OBCৰ কাৰণে 3 বছৰ, ঠিক আছে? পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিচেবিলিটি তেওঁলোকৰ কাৰণে 10 বছৰ, ঠিক আছে? এইখিনি আপুনি চাই ল'ব। আৰু আপোনাৰ এক্স ছাৰ্ভিচমেনৰ কাৰণে ইয়াতে দিয়া আছে 50। এতিয়া আমাৰ বাকী এলিজিবিলিটি, এডুকেশ্যন কোৱালিফিকেশ্যন আমাৰ কি লাগিব বাকী সকলোখিনি চাম। কেণ্ডিডেটৰ এটা ডিগ্ৰী লাগিব, ঠিক আছে? মিনিমাম এটা ডিগ্ৰী থাকিব লাগিব, গ্ৰেজুৱেশ্যন আপোনাৰ যিয়ে নহওক, বিটেক হওক, বিএ হওক, মিনিমাম আপোনাৰ থাকিব লাগিব। কোনো পাৰ্চেণ্টেজৰ দৰকাৰ নাই, পাছ কৰিলে হ'ল, মানে গ্ৰেজুৱেশ্যন হ'লেই হ'ল, ডিগ্ৰী এটা হ'লেই হ'ল, ঠিক আছে? এইটো বহুতৰ ডাউট থাকে। তাৰপিছত ইয়াতে এটা ইম্পৰ্টেণ্ট কথা লিখা আছে যে আপুনি
অসমীয়া লেংগুৱেজ ক'ব জানিব লাগিব, নহ'লে অসমৰ যিকোনো অফিচিয়েল লেংগুৱেজ বা আপুনি অসমৰ যিকোনো ট্ৰাইবেল লেংগুৱেজ আপুনি জানিব লাগিব এইটো এক্সাম দিয়াৰ কাৰণে। মানে আপুনি অসমৰ বাসিন্দা হ'বই লাগিব। ইয়াতে বেলেগ কিয় লিখা আছে, আপোনাৰ ডিষ্ট্ৰিক্ট এমপ্লয়মেণ্ট অফিচত আপোনাৰ ৰেজিষ্টাৰ্ড হ'ব লাগিব আপোনাৰ নামটো, ঠিক আছে। অৰিজিনেল ইনহিবিটেণ্ট অফ আছাম, অসমৰ আপুনি অৰিজিনেল বাসিন্দা হ'ব লাগিব, অসমীয়া হ'ব লাগিব, ঠিক আছে। মানে অসমত যিবিলাক আছে অসমীয়া, বড়ো, বঙালী, ঠিক আছে, অসমৰ বাসিন্দা আপুনি হ'ব লাগিব। তাৰপিছত কেণ্ডিডেট মাষ্ট প্ৰচেছ এক্স ছাৰ্ভিচমেনসকলৰ কাৰণে এক্স ছাৰ্ভিচমেন আইডেণ্টিটি কাৰ্ড আপোনাৰ লাগিব, ঠিক আছে। এইটো আপুনি ছাবমিট কৰিব লাগিব এপ্লাই কৰাৰ সময়ত। তাৰপিছত আমি বাকীখিনি চাওঁ, আমি চাই ল'লোঁ এলিজিবিলিটি। এতিয়া আপোনাৰ যদি প্ৰিলিমছৰ কিছুমানে আপোনাৰ চিলেবাছ নাজানে তেতিয়া এইখিনি চাব পাৰে, আপুনি স্ক্ৰীনশ্বট মাৰি ল'ব, ঠিক আছে। এইখন প্ৰিলিমছৰ চিলেবাছ, প্ৰিলিমছৰ দুখন পেপাৰ থাকে, এইখন জি এছ পেপাৰ ওৱান, 200 মাৰ্ক, 100টা কুৱেশ্যন, ঠিক আছে। নেক্সট এইখন প্ৰিলিমছৰ দ্বিতীয় পেপাৰখন, য'ত 80টা কুৱেশ্যন থাকে, 200 মাৰ্কছ থাকে, মানে 2.5 মাৰ্কছকৈ এটা কুৱেশ্যনত। ইয়াতে আপোনাৰ 33% নম্বৰ পাব লাগিব, মানে 200ৰ ভিতৰত 33, মানে 66 আপুনি পাবই লাগিব, তেতিয়া আপুনি পাছ কৰিব, ঠিক আছে। তাৰপিছত অনলাইন এপ্লিকেশ্যন ফিজটো যদি আমি চাওঁ, ইয়াতে আপুনি চাব পাৰে জেনেৰেল আৰু এক্স ছাৰ্ভিচমেনৰ 297.2, বাকী আপুনি চাব পাৰে এছ চি এছ টি অ' বি চি, ঠিক আছে। ইয়াতে এটা কথা চাওক আপুনি, যিসকল ফিজিকেল ডিচেবিলিটি তেওঁলোকৰ 47.2 আৰু ওমেনসকলৰ কাৰণে 47.20, ঠিক আছে। ইয়াতে এপ্লিকেশ্যন ফিজ একো নাই, আচলতে প্ৰচেচিং ফিজ আৰু টেক্সটো লোৱা হৈছে, ঠিক আছে। তাৰপিছত আমি যদি ভেকেঞ্চি চাওঁ, ইয়াতে আপুনি চাব পাৰে এ চি এছ, এ পি এছ, ছুপাৰিণ্টেণ্ডেণ্ট অফ টেক্স, ঠিক আছে, এইবিলাক ট'টেল ভেকেঞ্চিবিলাক। ইয়াৰ ভিতৰতে আপোনাৰ আৰু ৰিজাৰ্ভ ফৰ ওমেন, মহিলাৰ কাৰণে ইয়াৰ ভিতৰতে, ইয়াতে 12, ইয়াতে 8, এনেকৈ এনেকৈ প্ৰত্যেক পোষ্টৰ কাৰণে বেলেগ বেলেগ। তাৰপিছত ইয়াতে ৰিজাৰ্ভ ফৰ ফিজ পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিচেবিলিটি, তেওঁলোকৰ কাৰণেও ইয়াতে ৰিজাৰ্ভ থাকে, ঠিক আছে। লগতে এক্স ছাৰ্ভিচৰ কাৰণে ৰিজাৰ্ভ আছে, এ চি এছত আছে 5টা, এ পি এছত 5টা, এনেকৈ। আমি যদি ট'টেল পোষ্ট চাওঁ এইবাৰ, তেতিয়াহ'লে 235টা, তাৰ ভিতৰত 53টা আমাৰ ওমেনৰ কাৰণে ৰিজাৰ্ভ, ঠিক আছে। তাৰপিছত বেঞ্চমাৰ্ক ডিচেবিলিটিসকলৰ কাৰণে 9টা আছে, এক্স ছাৰ্ভিচমেনৰ কাৰণে 11টা ৰিজাৰ্ভ আছে, ঠিক আছে। এতিয়া এক্সাম ষ্টেজ আমি সকলোৱে জানোৱে, প্ৰিলিমছ হ'ব, তাৰপিছত মেইনছ হ'ব, মেইনছ মানে ৰিটেন হ'ব আৰু ইণ্টাৰভিউ হ'ব, ঠিক আছে। এই তিনিটা প্ৰচেছ, প্ৰিলিমছৰ আমাৰ এইখিনি জানোৱে আমি, ট'টেল 450 মাৰ্ক থাকে, আৰু মেইনছৰ যদি আমি চাওঁ পেপাৰ কিমান থাকিব, 6, 1, মানে এছ এ পেপাৰখন 1 নম্বৰ, বাকী 2, 3, 4, 5, 6, এইকেইখন জি এছ পেপাৰ। ইয়াৰ বিষয়ে ডিটেইলছত অলৰেডি আলোচনা কৰিছোঁ, ঠিক আছে। ট'টেল কিমান নম্বৰ হ'ল, 1680, ঠিক আছে। এতিয়া আগতে কি আছিল, পাৰ্চনেল টেষ্ট, ইয়াতে আছিল আপোনাৰ 250 নম্বৰ, এইবাৰ আপোনাৰ কিমান কৰি দিয়া হৈছে, 180, ঠিক আছে। এইবাৰ এইটো চেঞ্জ কৰা হৈছে, সেইকাৰণে নতুন ডুলবিলাক চাব লাগে। তাৰপিছত এইখিনি আপুনি চাব পাৰে, ইয়াতে কি লিখিছে নোট, এপ্লিকেশ্যনৰ এডভাইচটো ছাবমিট অনলি ছিংগল এপ্লিকেশ্যন, ঠিক আছে। ডাবল এপ্লিকেশ্যন দিলে আপোনাৰ কেঞ্চেল হ'ব এনেকৈ কোৱা নাই, কিন্তু আপুনি যদি মাল্টিপল এপ্লাই কৰে, এপ্লিকেশ্যন দিয়ে 2খন বা 3খন, তেতিয়াহ'লে আপোনাৰ লাষ্টৰ যিখন দিয়া হৈছে সেইখন আপোনাৰ একচেপ্ট কৰা হ'ব, ঠিক আছে। আৰু যিসকলে অলৰেডি গভৰ্ণমেণ্ট ছাৰ্ভিচত আছে, চৰকাৰী বা বেচৰকাৰী যিকোনো চাকৰিত যদি আছে, তেওঁলোকে য'ত চাকৰি কৰিছে তাৰ হেড অফিচত তেওঁলোকে জনাই কিনে জনাব লাগিব যে মই এ পি আৰ হ'ব গৈছোঁ এ পি এছ চি এক্সামত, সেইটো কথা আণ্ডাৰটেকিং দিব লাগিব আপুনি এ পি এছ চিক। এ পি এছ চি যেতিয়া আপুনি ইণ্টাৰভিউ দিব যাব লাগিব, তেতিয়া ক'ব লাগিব যে মই আমাৰ অফিচত জনাই আহিছোঁ, সেইটো আণ্ডাৰটেকিং আপুনি দিব লাগিব এ পি এছ চিক, ঠিক আছে। যিসকলে অলৰেডি ছাৰ্ভিচত আছে, গভৰ্ণমেণ্ট হওক বা প্ৰাইভেটেই হওক। তাৰপিছত পে স্কেল যদি আমি চাওঁ, আপুনি চাব পাৰে 30,000 এ চি এছৰ কাৰণে 3,000ৰ পৰা 1,02,000, তাৰপিছত ইয়াতে এইটো যোগ হ'ব আমাৰ ষ্টাৰ্টিং, মানে 30,000, তাৰপিছত এইটো যোগ হ'ব ষ্টাৰ্টিং, তাৰপিছত এলাউন্সেছবিলাক থাকিব, আপুনি চাব পাৰে 65,000 মান হৈ যাব, টেনশ্যন ল'ব নালাগে। তাৰপিছত ইয়ালৈকে আপোনাৰ চেলাৰিখিনি চাব পাৰে। তাৰপিছত নেক্সট ভিডিঅ' আমি কি কি আলোচনা কৰিম, প্ৰিলিমছৰ বুক লিষ্ট চাম, এ পি এছ চি প্ৰিলিমছৰ ট্ৰিক্সখিনি চাম, কেনেকৈ ক্ৰেক কৰিব পাৰি, ঠিক আছে, ষ্ট্ৰেটেজিখিনি চাম, বাকী এনেকৈ সদায় এ পি এছ চিৰ ভিডিঅ' দি থাকিম। আপুনি যদি নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, থেংক ইউ।